জোতা খালৰ এন্ধাৰ বৰৰ পৰা মই অখিলে কলো। কবি মনোজ গগৈ। আইতই কুশলে আসনে, বৰ কষ্ট হৈছে ও মোৰ, বৰ কষ্ট হৈছে। তোৰ মুখত হাঁহি জিলিকাবলৈ কোনো দিনেই সক্ষমেই নহলো আই। কেৱল দুখ আৰু দুখবোৰহে তোৰ বুকুত জাপি দিলো আই। ও আই, তই চাগে মোক কোনো দিনেই ক্ষমা কৰিবই নোৱাৰিবি। কা আন্দোলনৰ পিছতে তোৰ যে চকুৰ অপাৰেশ্যনটো কৰাৰ কথা দিছিলো, সেই চাগে মোৰ দ্বাৰা নহবগৈ। বন্ধুহঁতে যদি কৰি দিয়ে, তই কিন্তু আক্ষেপ নকৰিবি দেই আই, তই কিন্তু অভিমান নকৰিবি। মুকলি হৈ মই চাগে তোক আৰু লগ নাপামগৈ। এইবাৰ বৰ দীঘলীয়া বন্ধুত্বৰ জীৱন। পুত্ৰ নাচিকেতা বোলে স্কুল নোযোৱা বহুদিনেই হল। জোন জোন, তোমাৰ চাগে বৰ খং উঠিছে মোৰ ওপৰত। নাচিকেতাই বোলে তোমাক বৰ আমনি কৰিছে, তাক তুমি বুজাবা। মৰমেৰে বুজালে সি বুজি উঠিব। তুমি মোক কিয়নো খং নকৰিবা জোন? ইচ্ছা কৰা হলে তুমি চাগে বৰ আভিজাত্যৰ জীৱন এটাৰ গৰাকী হব পাৰিলা হয়। কিন্তু মোৰ বাবেই তোমাৰ ইমান ত্যাগ, ইমান কষ্ট, অথচ মই ইমান স্বাৰ্থপৰ শোষিত নিষ্পেষিত মানুহবোৰৰ চকুলো মোৰ বাবে আছিল বৰ অসহ্যকৰ। অনীতি অনিয়মবোৰ দেখিলে প্ৰতিবাদ কৰিছিলো, আৰু মোৰ জন্মভূমি আই জননীক প্ৰাণতকৈও ভাল পাইছিলো। লুইত আৰু বৰাকৰ পাৰৰ মানুহখিনিক নিজৰ বুলি ভাবিছিলো। চৰকাৰৰ অন্যায়বোৰৰ বিৰুদ্ধে কঠোৰ ভাষাৰে মাত মাতিছিলো। ভুল ইমানেই আছিল মোৰ, যাৰ বাবে ৰজাই আজি মোক মতাশাললৈ কৰিলে নিক্ষেপ। ঘৰখনৰ পৰা বিচ্ছিন্ন হোৱা বহুদিনেই হল। বগালীৰ ভগবোৰ ৰঙা ঘৰৰ ভিতৰতেই পাৰ কৰিলো। অসুস্থ শৰীৰেৰে ৰঙালীকো কঙাল হৈ হলেও আদৰিম। অসমবাসীৰ ভাল হওক, বৰ কষ্টত আছো মই।